শিবসাগরে নির্বাচনী কার্যালয়ের সামনে উত্তাল প্রতিবাদ ভোটার তালিকায় কারচুপির অভিযোগে সরব একাধিক সংগঠন এসআরএর নাম করে ভূমিপুত্রদের ভোটাধিকার কেড়ে নেওয়ার অভিযোগ সংগঠনগুলো। প্রতিবাদের সামিল অসম ছাত্র যুব সম্মেলন সারা অসম তফসিলি জাতি ছাত্র সংস্থা সারা অসম কোচ রাজবংশী ছাত্র সংস্থা এবং বৃহত্তর অসমিয়া যুব মঞ্চ নির্বাচন কমিশনকে কোনো নির্দিষ্ট রাজনৈতিক দলের অস্ত্র হিসেবে ব্যবহার না করার আহ্বান বিক্ষোভকারীদের চক এখন শুদ্ধ ভোটাৰ তালিকা প্ৰস্তুত হোৱাত বা শুদ্ধ ভোটাৰ তালিকা হোৱাত কাৰো আপত্তি নাই কাৰো বিৰোধো নাই কিন্তু সেই শুদ্ধ ভোটাৰ তালিকাৰ নামত শিলঞ্জীয়া মুছলমানৰ ভোটকটনক নুবুজায় সেই শুদ্ধায় এছ আৰ মানে বিশেষ সংশোধনী বিজেপিৰ বিশেষ ৰাজনৈতিক অস্ত্ৰত পৰিণত হৈছে এই নিৰ্বাচনী বিষয়া কাৰ্যালয়টো বিজেপিৰ নিৰ্বাচনী কাৰ্যালয়ৰ দ্বাৰা ব্যৱহাৰ কৰি এছ আৰক সম্পূৰ্ণ ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি খিলঞ্জীয়া মানুহৰ ভোটগ্ৰহণ কৰা হৈছে মুছলমান ভোট খতন কৰা হৈছে আৰু পৰিভ্ৰমী অনা অসমীয়া অনা অসমীয়া লোকক অন্তৰ্ভুক্ত কৰা হৈছে এই কথাটো কোনোদিনে গ্ৰহণযোগ্য নহয় এটা কথা স্পষ্ট ইয়াতকৈ আৰু দুখৰ বিষয় তেতিয়া হ'ব নোৱাৰে যে এখন দেশৰ গণতান্ত্ৰিক ব্যৱস্থাৰ মূল যিটো স্তম্ভ গণতান্ত্ৰিক ব্যৱস্থাটো বাহাল আছেনে তাৰ যিটো মাপকাঠি যাক নিৰ্ধাৰণ কৰা হৈ আহিছে নিৰ্বাচন আয়োগৰ নিৰপেক্ষতা নিৰ্বাচন আয়োগৰ স্বতন্ত্ৰতা যেনেকে সংবাদ মাধ্যমৰ স্বতন্ত্ৰটো বুজায় কিন্তু নিৰ্বাচন আয়োগৰ যি চৰিত্ৰ স্বতন্ত্ৰতা আৰু নিৰপেক্ষতা সম্পূৰ্ণ ভৰিয়ে মোহাৰি বিজেপি আৰ এছ এছৰ ইচ্ছা মতে ভোটাৰ তালিকা প্ৰস্তুত কৰা হৈছে তাৰপিছত নিৰ্বাচন হ'ল এটা গণতান্ত্ৰিক প্ৰক্ৰিয়া আৰু যি নিৰ্বাচনী আয়োগ তেওঁ নিৰপেক্ষ হব লাগে কিন্তু আমি দেখা পাইছো এই নিৰ্বাচনী আয়োগে কোনোবা এটা ৰাজনৈতিক দলৰ বিশেষকৈ শাসকীয় পক্ষৰ পকেটত সোমাই আচলতে এই এছ আৰ নামৰ যি বিশেষ সংশোধনী যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটোক আচলতে তেওঁলোকে ব্যৱহাৰ কৰিছে আমি দেখা পাইছো যে যিসকল লোক জীয়াই আছে তেওঁলোকক মৃত সজাই পেলোৱা হৈছে আৰু তেওঁলোকৰ ভোটালিকাক কৰ্পন কৰা হৈছে আমি দেখা পাইছো যিসকল স্থানান্তৰিত হোৱা নাই তেওঁলোকক স্থানান্তৰকৰণ কৰাই দেখাই দেখুৱাই এই বোটালিকাৰ নামবিলাক তেওঁলোকক কৰ্পণ কৰা হৈছে এয়া সম্পূৰ্ণৰূপে অন্যায় অনুসূচিত জাতি ছাত্ৰ সন্থাই এনেকুৱা ধৰণৰ কাৰ্যক ধিকাৰ জনাইছো আৰু লগতে ক'ব খুজিছোঁ এই বিজেপি দলটোৱে তেওঁলোকৰ যি চয়া চয়ী যিটো নীতি তেওঁলোকৰ যি আচলতে অগৰ্ণান্তিক যিটো চৰিত্ৰ এই চৰিত্ৰ অক্ষুন্ন ৰাখি যদি তেওঁলোকে কাম কৰিম বুলি ভাবিছে তেনেহলে তেওঁলোকে মুখত স্বৰ্গত বাস কৰিছে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ আমি অসমীয়াৰ সন্তান এতিয়াও জীয়াই আছো